আজি আপোনালোকৰ বাবে লৈ আহিছোঁ চিকেনৰ এটি সহজ ৰেচিপি যিটো গৰম ভাত পোলাও আৰু ৰুটিৰ সৈতে খাবলৈ খুবেই সোৱাদ হয়। স্বাগতম জনাইছোঁ হিমা হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ। গতিকে আহকচোন ৰেচিপিটো চাওঁ। প্ৰথমে এখন কেৰাহী গৰম কৰি তাত মিঠাতেল মই গৰম হ'বলৈ দিছোঁ আৰু আনফালে এটা বাটিত মই লৈছোঁ আধা চামুচতকৈ অকণমান বেছি ধনিয়া গুড়ি আৰু আধা চামুচতকৈ অকণমান কম জিৰা গুড়ি আৰু আধা চামুচতকৈ অকণমান কম মিট মছলা দিছোঁ। মিট মছলাটোৰ ৰংটো অকণমান ৰঙচুৱা নিচিনা হয় আৰু তাতে অকণমান পানী দি মছলাখিনি গুলি থৈছোঁ। আৰু এইফালে তেল গৰম হোৱাত মই 400 গ্ৰামমান ব্ৰইলাৰ চিকেন ফ্ৰাই হ'বলৈ দিছোঁ। অলপমান ফ্ৰাই কৰি ল'ম। ব্ৰইলাৰ চিকেনৰ পৰা যিহেতু অকণমান পানী ওলায় সেয়ে মই পানীখিনি অকণমান শুকোৱালৈকে ফ্ৰাই কৰি ল'ম আৰু জুইৰ পৰিমাণটো মিডিয়াম টু ল' ফ্লেমত ৰাখিছোঁ। আৰু এতিয়া মই মাংসখিনি অকণমান মাজৰডোখৰ ছাইড কৰি তাতে এটা বিলাহী দি দিছোঁ যাতে বিলাহীটো সিজি যায় আৰু অলপ ইলুটি সিলুটি কৰি বিলাহীটো চাৰিওফালৰ পৰা সিজিবলৈ দিছোঁ আৰু মাংসখিনিও এপিনে ফ্ৰাই হৈ আছে। এনেদৰে আগতে ফ্ৰাই কৰি ল'লে মাংসখিনি খুবেই সোৱাদ হয় আৰু লগতে বিলাহীটো সিজি গ'ল। আৰু এনেদৰে ফ্ৰাই কৰা বিলাহীটো সোৱাদটো যিহেতু মাংসৰ তেলেৰে ফ্ৰাই কৰা হৈছে তাৰো সোৱাদটো খুব ধুনীয়া হয়। আৰু এয়া প্ৰায় 5 মিনিটমান ফ্ৰাই কৰাৰ পাছত মাংসখিনি হৈ গ'ল। মাংসৰ পানীটো শুকাই আহিলে আৰু অলপমান ফ্ৰাই হ'ল আৰু সেইখিনি তেলতে মই কাটি লোৱা আলু টুকুৰাবোৰো দি দিছোঁ। এটা ডাঙৰ চাইজৰ আলু আৰু এটা সৰু আলু তাতে মই দিছোঁ। মাংস ফ্ৰাই কৰাৰ বাবে তেলখিনি অকণমান ৰঙচুৱা হৈছে। এতিয়া আলুখিনি অলপ ৰঙচুৱা হ'বলৈ ধৰিছে। আলুখিনি ৰঙচুৱা হোৱাৰ পিছতে আলুখিনিও নমাই ৰাখিম আৰু আনফালে এটা মই মিক্সিৰ জাৰ লৈছোঁ আৰু তাতে ধনিয়া এমুঠি দি দিছোঁ অলপ সৰুকৈ কাটি আৰু তাতে ফ্ৰাই কৰি থোৱা বিলাহীটোৰ বাকলিখন গুচাই টুকুৰা কৰি দি দিছোঁ আৰু এটা মিহি পেষ্ট বনাই ল'ম। এইফালে আলুখিনিও ফ্ৰাই কৰা হৈ গৈছে আৰু তেল নিদিওঁ। সেইখিনি তেলতে মই এটা ডাঙৰ চাইজৰ পিঁয়াজ মিহিকৈ কুটি দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে পেষ্ট কৰি ল'ব পাৰিব পিঁয়াজখিনি। আৰু জুইৰ পৰিমাণটো মই একেই মিডিয়ামতে ৰাখিছোঁ আৰু অকণমান ভালদৰে লৰাই দিছোঁ। এতিয়া তাত মই আদা নহৰু খুন্দা 2.5 চামুচ দি দিছোঁ আৰু লগতে মই 8টামান জালুকো দিছিলোঁ। এইখিনিও ভালদৰে মিক্স কৰি লৈছোঁ। সকলোৱে চিকেন বিভিন্ন ধৰণে বনাই খায়। এনেধৰণে যদি বনাই নাই খোৱা আপোনালোকেও বনাই চাবচোন, বিৰাট টেষ্টি হয়। আৰু এতিয়া তাতে মই দিলোঁ আন্দাজমতে হালধি। বিশেষকৈ এই চিকেন গ্ৰেভিটো এতিয়া উঠি অহা ল'ৰা ছোৱালীয়ে পোলাওৰ সৈতে খাবলৈ খুবেই সোৱাদ পায়। আৰু আগতে গুলি থোৱা মছলাখিনি এতিয়া মই তাতে দি দিলোঁ যিহেতু পানী গুলি দিয়া হৈছিলে আৰু সেয়েহে মছলাখিনি বেছি জ্বলি নাযায় আৰু ধুনীয়া সোৱাদ এটা ওলায়। আৰু মছলাখিনিৰ পৰা তেল ওলোৱাৰ পিছতে মই এতিয়া দি দিছোঁ ধনিয়া আৰু বিলাহীৰ পেষ্টটো। খুব ধুনীয়া সেউজীয়া ৰং এটা আহিছে, কিন্তু তেলত ফ্ৰাই হোৱাৰ লগে লগে বিলাহীৰ ৰংটো উঠি যাব মাংসত। আৰু তাতে আগতে ফ্ৰাই কৰি থোৱা মাংস আৰু আলুখিনিও দি দিছোঁ আৰু লগতে সোৱাদ অনুযায়ী নিমখ দিছোঁ, যিহেতু নিমখ আগতে দিয়া নাই। যিহেতু মই অলপ জোল কৰিম সেয়েহে নিমখ অকণমান সৰহকৈ দিছোঁ। আৰু এতিয়া আটাইখিনি ভালদৰে মিক্স কৰি ল'লোঁ। ভিডিঅ'টি ভাল পালে লাইক কমেণ্ট কৰিব আৰু লগতে যিসকলে নতুনকৈ চেনেল লৈ আহিছে তেওঁলোকে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি থ'ব। তেতিয়াহে মোৰ আহিব লগা ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাই থাকিব। এনেদৰে মই ঢাকন দি কম জুইত অকণমান দেৰি মাংসখিনি সিজাই আছোঁ আৰু মাংসৰ পৰা দেখিছে মছলাৰ সৈতে ধুনীয়াকৈ মিক্স হৈ তেল ওলাবলৈ ধৰিছে। জলকীয়া খোৱাসকলে ইয়াতে জলকীয়া কেইটামান ফালি দিব পাৰে আৰু নহ'লে পেষ্ট কৰি ল'ব পাৰে ধনিয়াখিনিৰ লগতে। আৰু এতিয়া তাতে মই উতলা গৰম পানী দি দিছোঁ। অলপ সৰহকৈ দিছোঁ সিজি যাতে অকণমান কমি অহালৈ থ'ম। এনেদৰে ঢাকন দি পুনৰ অলপ দেৰি সিজাই আছোঁ। এয়া প্ৰায় 10 মিনিটমানৰ পাছত মোৰ মাংসৰ গ্ৰেভিখন ৰেডি হৈছে আৰু মই অলপমান জোল থমেই যিহেতু মই পোলাওৰ সৈতে খাবলৈ বনাইছিলোঁ। আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি জোলটো কম বেছি কৰি ল'ব। আৰু শেষত মই অলপমান দিছোঁ চেনি মাংসত দিয়াৰ লগে লগে চাব সোৱাদটো আৰু ধুনীয়া হ'ব। আৰু এয়া মোৰ মাংস ৰেডি হৈ গ'ল। গেছ বন্ধ কৰি দিলোঁ। আৰু এয়া খুব কম সময়তে এই মাংসৰ ৰেচিপিটো ৰেডি হৈ যায়। আপোনালোকে এই আঞ্জাখন বনাই চাব। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।